নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হৈ শ্যামন্ত বৰুৱা আৰু স্বাগতম জনাইছোঁ আপোনালোকক মোৰ এটা নতুন ভিডিঅ'লৈ, মোৰ এই চেনেল শ্যামন্তজ ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তেতিয়াহ'লে বলক আজি আমি এটা নতুন ভিডিঅ' উপভোগ কৰোঁ। ৰ'ব, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্ৰথমতে মই এই মোৰ পিছফালৰ থকা ঘৰটোলৈ এবাৰ দেখুৱাব ওলাইছোঁ। এইটোৱেই হৈছে সেই ঘৰটো যিটোৰ বিষয়ে মই আজি আপোনালোকক অলপ ক'ব ওলাইছোঁ। বন্ধুসকল, মই বহুদিন আগতে আপোনালোকক পৰোক্ষ আয় বা পেছিভ ইনকামৰ ওপৰত এটা ভিডিঅ' দিছিলোঁ আৰু সেইটোৰ অনুৰূপত মই এখন টমটম লোৱাৰ ভিডিঅ' এটাও দিছিলোঁ পৰোক্ষ আয় সম্পৰ্কে। আজি মই আপোনালোকক এই ঘৰটোৰ ভিডিঅ'টো দিয়াৰ উদ্দেশ্যটো হ'ল আপোনালোকক এই ঘৰটো এবাৰ দেখুওৱা আৰু ঘৰটোৰ বিষয়ে কিছুমান তথ্য আপোনালোকৰ আগত অৱগত কৰা। প্ৰথমতে ঘৰটো আপোনালোকে এবাৰ চাই লওক। এটা সৰু ঘৰ, ইয়াৰ আপোনাৰ যিখন এই ৱাল যিখন দেখিছে, এইখন প্লাইউডৰ ৱাল। ই খিৰিকী ইয়াত মস্কুইটো প্ৰুফ নেট দিয়া হৈছে আৰু এই সম্পূৰ্ণ ঘৰটোৰ তলৰ এইচোৱা মাটিৰ পৰা ধৰক আঢ়ৈ ফুটমানলৈকেহে ইটাৰ গাঁথনি আছে গোটেই ঘৰচোৱা। তলফালে টাইলছ আৰু মাজৰ ৰুমটোৰ মজিয়াৰ উচ্চতা পূৰ্বৰ ৰুমটোতকৈ চাপৰত দিয়া হৈছে। এই ৰুমটোৰ বিশেষত্ব হ'ল এই যিখন আপোনালোকে বেৰ দেখিছে, এইখন নকলে গম নাপায়, এইখন আচলতে তৰ্জাৰ বেৰ হয়, তাৰ ওপৰত চিমেণ্ট প্লাষ্টাৰ কৰা আছে। আৰু এই পিছৰ অঞ্চোৱা ঘৰটোৰ গোটেই ফ্ৰেমটো পাইপৰ। আৰু এই যিবিলাক প্লেন দেখিছে ইয়াত তৰ্জাৰ বেৰখন বান্ধি দিয়া হৈছে। আৰু এইখন হ'ল টিং আৰু ফ্ৰণ্টত আছে আপোনাৰ প্লাইবৰ্ড। সদ্ৰুপ এই ৱালখনো তেনেকুৱা তৰ্জাৰ বেৰ প্লাষ্টাৰ কৰি দিয়া হৈছে আৰু তলৰ কিছুৱা ইটাৰ। এইটো এই গৃহটোৰ তৃতীয়টো ৰুম। অন্যকেইটা ৰুমৰ নিচিনা একেই। এই প্ৰথম আৰু তৃতীয় ৰুমটোত খিৰিকী তিনিখনকৈ দিয়া হৈছে, দৰ্জা এখন, মাজৰ দৰ্জা এখন, এইখন সৰু দৰ্জা, মূল দৰ্জাখন ডাঙৰ। দৰ্জাৰ ওপৰত ভেণ্টিলেশ্যন আৰু এটা কথা মই আপোনালোকক অৱগত কৰোঁ, আপোনালোকে এই যিকেইখন খিৰিকী দেখিছে এইকেইখন নতুন নহয়। এইকেইখন মই আমাৰ পাৰাৰ এটা আসাম টাইপ আৰু আপোনাৰ আৰ চি চি সংযুক্ত ঘৰ আছিলে যিটো তেওঁলোকে স্ক্ৰেপত বিক্ৰী কৰি দিছিলে নগদ 2,00,000 টকাত। যিজন গ্ৰাহকে এই ঘৰটো কিনিছিলে তেওঁ সেই ঘৰটো ভাঙি তাৰ দৰ্জা খিৰিকীখিনি আহৰণ কৰি পিছত খুচুৰা হাৰত তেওঁলোকে বিক্ৰী কৰি আছিলে। গতিকে এই যিখন দৰ্জা দেখিছে সম্পূৰ্ণ চৌকাঠেৰে সৈতে আহিছিল, সম্পূৰ্ণ ফিটিংছ লগলগোৱা আছিলে। এইবিলাকৰ সৈতে 2100 টকা পৰিছিলে। খিৰিকীখনতো তেনেকৈ 16,000-2,000 টকাৰ ভিতৰত খিৰিকী এখন এখন খিৰিকী লোৱা হৈছিলে তেওঁলোকৰ পৰা। গতিকে মোৰ সেই ক্ষেত্ৰত দৰ্জা খিৰিকী কাঠৰ কামখিনিত এই ঘৰটোৰ মালিকে যথেষ্ট সকাহ দিয়াৰ নিচিনা হৈছিলে। কম খৰচতে এইখন খিৰিকী দেখিছে, এইখনৰ যিখন মই ওপৰৰ খালী নেটখন লগাবলগীয়া হৈছে আৰু এই গ্ৰিলখিনি খিৰিকীৰ লগতে আহিছিলে। আজি এই গৃহটো মই গৃহ প্ৰৱেশৰ এটা সৰু অনুষ্ঠান এটা ৰাখিছিলোঁ। আমাৰ দেও আহি পেলাই পুথি পাঠ কৰি গ'লহি আৰু এতিয়া এইটো ভাড়াতীয়াৰ বাবে সম্পূৰ্ণ প্ৰস্তুত। বন্ধুসকল, মই আপোনালোকক এই ঘৰটোৰ বিষয়ে ইমানখিনি কথা কোৱাৰ এটাই মাত্ৰ উদ্দেশ্য হৈছে যে এই ঘৰটো মই সম্পূৰ্ণ হোৱা নাই আৰু বাহিৰ চাইডটো আন্ধাৰ হৈ গৈছে, মই দেখুৱাবলৈ যত্ন কৰিম।
এই ঘৰটোৰ তিনিটা পাৰ্টত তিনিটা ৰুমৰ ঘৰ, বাহিৰৰটো ঠিক তদ্ৰূপ তিনিটা ৰুমেই হ'বগৈ, কিন্তু বৰ্তমান দুখন বাৰাণ্ডা আৰু এটা ষ্ট'ৰ ৰুম হিচাপে আমি ব্যৱহাৰ কৰিম। এই ঘৰটোত এতিয়ালৈকে প্ৰায় 2,20,000 টকা মিস্ত্ৰী আৰু আপোনাৰ মেটেৰিয়েল লৈ খৰচ পৰিছিলে, আৰু এইটো এতিয়া এটা পাৰ্ট, তিনিটা ৰুমৰ এটা পাৰ্ট এজন ভাড়াতীয়াই ইতিমধ্যে তেওঁলোকে বুক কৰিছে, তেওঁলোকে বন্দোবস্ত কৰি লৈছে, তেওঁলোক 20 ছেপ্টেম্বৰৰ পৰা ইয়ালৈ অহাৰ কথা। আৰু এই ঘৰটোত আপোনালোকৰ এতিয়ালৈকে 2,20,000 টকা খৰচ পৰিলে, আৰু মই এটা হিচাপ কৰিছোঁ যে যিটো মোৰ খৰচ হ'ল, আনুমানিক মই 15-20 বছৰলৈ কোনো ধৰণৰ, যদি গুৰুতৰ ধৰণৰ ৰিপেয়াৰ কৰিবলগীয়া নহয়, মেৰামতি কৰিবলগীয়া নহয়, সামান্য মেৰামতিৰে এই ঘৰটো ভাড়া দি যাব পাৰিম। আৰু এই যিটো ভাড়া হ'ব, এইটো মোৰ বাবে এটা, যিটো উমৈহতীয়া আয় বুলি কৈছোঁ, এই উমৈহতীয়া আয়ৰ এটা বাট, অৰ্থাৎ পেছিভ ইনকামৰ এটা ৱে মুকলি হ'ব এইটোৰ জৰিয়তে। আৰু সেইকাৰণে মই এই ঘৰটো প্ৰস্তুত কৰোঁতে বহুত কষ্ট কৰিবলগীয়া হৈছিলে। এতিয়া আপোনালোকক মই তেতিয়াও এই ভিডিঅ'টোতো কৈছিলোঁ যে পেছিভ ইনকামৰ বিভিন্ন ধৰণৰ চ'ৰ্চ হ'ব পাৰে, কিছুমান চ'ৰ্চত আপোনালোকৰ পৰিশ্ৰম আৰু যিটো তাৰ ব্যয় সেইটো বেছি হৈ যায়, কিন্তু সেই অনুপাতে পিছলৈ আপোনালোকে সেইটোত আৰু বিশেষ খৰচ কৰি থাকিবলগীয়া নহয়। এইটোৰ জাষ্ট যিটো মেৰামতি বুলি কওঁ আমি, মেৰামতিখিনি কৰি গ'লেই হৈ যায়। আৰু এইটোৰ জৰিয়তে মোৰ যিটো পৰোক্ষ ইনকামক এটা ছাপোৰ্ট, মানে যিটো আমি কওঁ সহযোগ কৰিব বুলি কল্পনা কৰিলোঁ। বন্ধুসকল, আপোনালোকক পেছিভ ইনকামৰ বিষয়ে, গুৰুত্বৰ বিষয়ে মই আৰু আগলৈও কৈ যাম। বিভিন্ন ধৰণৰ অন্য পদ্ধতিৰ বিষয়েও মই যিমানক লগ পাওঁ তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম, আপোনালোকক কৈ যাম। আৰু মই আগ্ৰহ প্ৰকাশ কৰোঁ আপোনালোকেও যাতে নিজৰ নিজৰ ক্ষেত্ৰত উপযোগী হোৱাকৈ পেছিভ ইনকাম বা পৰোক্ষ আয়ৰ উৎসৰ সন্ধান কৰিবলৈ যত্ন কৰে। আজিৰ তাৰিখত এই পৰোক্ষ আয় উৎসৰ সন্ধান কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে, যিহেতুকে বস্তুৰ মূল্য বৃদ্ধি পূৰ্বৰ তুলনাত বহুতখিনি বৃদ্ধি হৈছে। গতিকে এই মূল্য বৃদ্ধিৰ লগত সামঞ্জস্য ৰাখি জীৱন যাত্ৰাৰ মানদণ্ড অব্যাহত ৰাখিবলৈ পৰোক্ষ ইনকাম, প্ৰত্যক্ষ ইনকামৰ সমপৰ্যায়ৰ গুৰুত্বপূৰ্ণ হৈ পৰিছে। গতিকে আহক বন্ধুসকল, আপোনালোকেও চিন্তা চৰ্চা আৰম্ভ কৰি দিয়ক, আৰু যিসকলে এই ক্ষেত্ৰত আগবাঢ়িছে তেওঁলোকলৈ মোৰ অশেষ শুভকামনা আগবঢ়ালোঁ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিবলৈ যত্ন কৰিলোঁ, আৰু লগতে আপোনালোকক এটা অনুৰোধ কৰিলোঁ যাতে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰে, লাইক কৰে, ছাবস্ক্ৰাইব কৰে আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ে, ঘণ্টাটো যিটো চিহ্ন থাকে এইটো প্ৰেছ কৰি দিয়ে, যাতে আপোনালোকলৈ আৰু ভাল ভাল ভিডিঅ'ৰ যিবিলাক মই প্ৰস্তুত কৰিম তাৰ ন'টিফিকেশ্যনটো সোনকালে আহি পৰে। আৰু মোৰ দ্বিতীয় চেনেল ইয়োৰ প্লিডাৰ গৈ আপোনালোকে চাব, ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আহোঁ, জয় আই অসম।